Hormat yang mulia, apakah sahagatam jenisu? Ikhini khomoy, koman khomoy apalah pak lom? Ikhini biostotar mazote. Pertama te, jikri disangko kalir pura, kami dekia su, bap porohir pura dekia su. Jatat kisu kisu ketot 2001 pura dharabahik gawe Rokibul Husain dokolat asil samoguri khomosti. Aduh, ebar kisu kisu ketot badha prodan kora goise kisu speed breaker khomukin hose Rokibul Husain. Bikhik koi kalir din tut salapara panchayatot jitu elekar Rokibul Husain or eta khomoy durgo asil. তাতে তেখেতক সভা করাত বাধা দিয়া হৈছে পঞ্চায়েতক তিনি টুকুৰা কৰাৰ অভিযোগ উত্থাপন কৰা হৈছে এখিনি হস্তাকৈ আসলতে ৰকিবুল হুসেইনে নিজৰ কৰ্মকাণ্ডৰ বাবে পাইছে নে কৰবাত কেনেবাকে কিবা ৰাজনীতি জড়িত হৈ আছে দীপুৰঞ্জন শর্মা হয় নমস্কার মই সুনীত ডাঙৰিয়া নমস্কার দিছো ধন্যবাদ জ্ঞাপন কৰিছো আসলতে আপুনি জাগে জানে যে আমাৰ অসমখন ৰাজনৈতিকভাৱে খুব শান্তিপূৰ্ণ জায়গা অসমৰ প্ৰায়খিনি জায়গাতে খুব শান্তিপূৰ্ণভাৱে এটা পলিটিকেল কালচাৰ আছে আমি এজন এজনৰ প্ৰতি সদায় সহৃদয়তাৰে কাম কৰোঁ কিন্তু সামগুৰি সমষ্টি আগৰ পৰাই ব্যতিক্ৰম 2001 চনৰ পৰাই সামগুৰি সমষ্টিত মাননীয় ৰকিবুল হুসেইন ডাঙৰীয়াৰ নেতৃত্ব যিমানে অত্যাচাৰ হৈছে যিমান ভাবুকি প্ৰদানৰ ৰাজনীতি চলিছে আৰু এইকেইদিন আপুনি দেখিছে যে সকলো ধৰণৰ ৰাজনৈতিক মৰ্যাদা পাহৰি মানে হুসেইন ডাঙৰীয়া এজন খুব সিনিয়ৰ পলিটিচিয়ান তেওঁ যেনেকুৱা ধৰণৰ আচৰণ কৰিছে এইটো আসলে অসমৰ ৰাজনৈতিক জগতৰ বাবে আৰু অসমৰ যুৱ ৰাজনৈতিকসকলৰ বাবে এটা খুব মানে খুব টেনচনৰ বিষয় আমাৰ খুব আমাৰ কাৰণে উদ্বেগৰ বিষয় হৈ পৰিছে মাননীয় হুসেইন ডাঙৰীয়াৰ যি সাম্প্ৰদায়িক ৰাজনীতি মাননীয় হুসেইন ডাঙৰীয়াৰ যি ভয় আৰু ভাবুকিৰ ৰাজনীতি এই ভয় ভাবুকিৰ আৰু বিভাজনৰ ৰাজনীতিৰ প্ৰতিফল তেখেতে এবাৰ অকল যোৱাকালি বুলিয়ে নহয় তাৰ আগতেও পাইছে মই যোৱাকালি তাৰ ওচৰৰে লাইলুৰী পঞ্চায়তত আছিল রাইজে রাস্তা পা উলাই আহি আহি আমাক আদরণী জনাইছে ধর্মীয় সংখ্যালঘু রাইজে মই সমাজে ব্যক্তিগতভাবে যেটা রাজনীতি করো মই সংখ্যাগুরু সংখ্যালঘু মই জেনারেলি মই বিচার বিবেচনা নকরো মো কারণে সকল রাইজ কিন্তু এবার মই কছো যে আজি মই দেখিছো যে সাধারণতে ধর্মীয় সংখ্যালঘু রাইজর মাজত যে এটা ভীতি ভাব সৃষ্টি করে এই ভীতির পৰা এবার সংখ্যালঘু রাইজর পৰা যুব প্রজন্ম মহিলা সকল উলাইছে তেওঁলোকে দেখিছে যে দেড় বছর এখন সরকারের দিনত সকলো উন্নয়নৰ ৰাজনীতি কৰিছে আমি অৰুণোদয় দিছোঁ আমি সবকা সাথ সবকা বিকাশৰ ৰাজনীতিৰ কথা কৈছোঁ আৰু খুব এটা পজিটিভ এটিটিউড লৈ খুব এটা যুগাত্মক মন লৈ আমি ৰাজনীতি কৰিব আহিছোঁ মইতো মাননীয় মুখলৈ কৈ আছোঁ যে মোৰ প্ৰতিদ্বন্দ্বী ৰকিবুল হুসেইন ডাঙৰীয়া নহয় মোৰ প্ৰতিদ্বন্দ্বী তানজিল হুসেইন ডাঙৰীয়া মই তানজিল হুসেইন ডাঙৰীয়াক সদায় অনুৰোধ কৰিছোঁ যে আহক হুসেইন ডাঙৰীয়া আপুনি আৰু মই মিলি খুব এটা পজিটিভ পলিটিক্সৰ কথা আমি শিক্ষাৰ ক্ষেত্ৰত সামগ্ৰী কেনেকৈ লৈ যাম সেই কথা পাতোঁ আমি স্বাস্থ্যখণ্ডত সামগ্ৰী কেনেকৈ লৈ যাম সেই কথা পাতোঁ আমি ইয়াত থকা ক্ষুদ্ৰ ক্ষুদ্ৰ কৃষকসকলক এই সামগ্ৰী এক এনেকুৱা এটা জেগা য'ত ক্ষুদ্ৰ কৃষকৰ জৰিয়তে মেক্ৰ' ইকনমি মানে যিটো এটা মেক্ৰ' হেৰি গোটেই ক্ষুদ্ৰ কৃষকসকলৰ জৰিয়তে আমি গোটেই এটা হেৰি বিজনেছটো আমি আৰম্ভ কৰিব পাৰোঁ আজি যদি অসমৰ আমি মাছৰ উৎপাদনৰ ক্ষেত্ৰত চাওঁ আমি যদি অসমক মাছৰ যোগান গোটেই ভাৰতবৰ্ষক মাছৰ যোগান ধৰিব পাৰোঁ সামগ্ৰী এক উৰ্বৰা জেগা সাৰুৱা জেগা এই বিষয়বোৰক লৈ কেতিয়াও তেখেতে মন কাণ নকৰিলে এই অঞ্চলৰ মানৱ সম্পদক লৈ তেখেতে কেতিয়াও মন কাণ নকৰিলে তাৰ বিপৰীতে কেৱল ভাবুকিৰ ৰাজনীতি তাৰ বিপৰীতে কেৱল নিগেটিভ ৰাজনীতি মোক খুব বেয়া লাগিছে আৰু মই খুব বেয়া পাইছোঁ এইকেইদিনত যে তেখেতৰ লগত সদায় মই মোক হেৰি কৰি থাকিব লগা হৈছে মই তানজিল হুসেইন ডাঙৰীয়াক কৈছোঁ যে মোৰ প্ৰতিদ্বন্দ্বী তানজিল হুসেইন ডাঙৰীয়াই কিন্তু তেখেতে এনেকুৱা ধৰণৰ আচৰণ কৰিছে আপুনি চাওক মই আগতেও কৈছোঁ এইকেইদিন মাহতে এটা টিভি লৈ ফুৰিছোঁ টিভিত তেখেতে ইজৰাইল আৰু পেলেষ্টাইনৰ কনফ্লিক্ট দেখুৱাই পেলাই সাম্প্ৰদায়িক ৰাজনীতি কৰিছে আমি কোৱাৰ লগে লগে তেখেতে কৈছে তেখেতে কোৱা নাই কিন্তু আপোনালোকৰ ভিডিঅ' ফুটেজ আছে এইকেইদিন কিবাকিবি মাংসৰ ৰাজনীতিৰ কথা কৈ আছে এই ধৰণৰ ৰাজনীতিয়ে বিভাজনৰ ৰাস্তা দিছে আমি এনেকুৱা ধৰণৰ ৰাজনীতি নকৰোঁ মই পুনৰাই আপোনালোকৰ মাধ্যমৰ জৰিয়তে অসমৰ এক খুব সন্মানীয় সংবাদ মাধ্যম প্ৰতিদিনৰ জৰিয়তে মই হুসেইন ডাঙৰীয়াক অনুৰোধ জনাম যে মোৰো যদি কিবা ভুল আছে আপুনি আঙুলিয়াই দিয়ক মই কেইদিনমান আগতে আপোনাৰ বিপক্ষে এটা ক'ব নলগা মই শব্দ কৈছিলোঁ মই পিছত ক্ষমাও বিচাৰিছোঁ কাৰণ মোক ঘৰৰ পৰা কৈছে যে এনেকুৱা শব্দ ক'ব নালাগে জ্যেষ্ঠ এজন পলিটিচিয়ান মই হুসেইন ডাঙৰীয়াক এটাই অনুৰোধ জনাম যে মোক আৰু তানজিল হুসেইন ডাঙৰীয়াক মোতকৈ বয়সত সৰু মোৰ ভাতৃসমূহ এটা পজিটিভ পলিটিক্স কৰিবৰ কাৰণে আমাক সময় দিয়ক আমি খুব এটা পজিটিভ পলিটিক্স কৰোঁ মই আৰু তানজিলে এটা ডিবেট কৰোঁ সামগ্ৰীৰ ভৱিষ্যত লৈ সামগ্ৰীৰ অতীত লৈ আমি যিহেতু বিজেপি আৰু কংগ্ৰেছ কৰিছোঁ আমাৰ বিজেপি আৰু কংগ্ৰেছৰ কি আমাৰ পলিচি আছে শিক্ষাক লৈ মই কৈছোঁ মই সামগ্ৰীৰ যি যুৱ প্ৰজন্ম আছে সেই যুৱ প্ৰজন্মই যাতে প্ৰতিযোগিতামূলক পৰীক্ষাত সাফল্য লাভ কৰিব পাৰে মই চাৰিটা কোচিং চেণ্টাৰ জিলা পৰিষদ ৱাইজ বনাম ইয়াত বহুতো সুনীত ডাঙৰীয়া সুনীত ভূঞা ডাঙৰ সুনীত দা ইয়াত কেইবাটাও এনেকুৱা দুৰ্গম অঞ্চল আছে য'ত
কলেজ ড্রপ আউটৰ সংখ্যা বেছি মই খুব উদ্বেগৰ কাৰণ কিয় কাৰণে জানেনে মেট্ৰিক খুব ভালদৰে পাস কৰে কিন্তু ভিতৰৰ ৰাস্তা পা যেতিয়া কলেজ আহিব লাগে মই খুব দুখ লাগিছে হেমব্ৰম নামৰ এজন লৰা আছিল আমাৰ সা আদিবাসী জন মই পিছত গম পাওঁ 75% পাই পেলাই ষ্টাৰ মাৰ্ক পাইছে কিন্তু কলেজ অহা যোৱা কৰিবলৈ যে মাহেকত 2000 টকা লাগে সেইটো দিব নোৱাৰি পেলাই কলেজ ড্ৰপ আউট হৈ পেলাই হায়দৰাবাদত চিকিউৰিটি কাম কৰিব গৈছে দুৰ্গম অঞ্চল গতিকে মই মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ তেখেতে এই নটিফিকেশ্যন ইলেকশ্যনৰ পিছতে তেখেতে কৰিম বুলি কৈছে আমি এএছটিচিত এখনমান বাছ দি ৰেহাই মূল্যত যদি আমি বাছবোৰ দি পেলাই ছাত্ৰ ছাত্ৰীসকলক অনা কৰিব পাৰোঁ সেয়াহে পলিটিক্স সেয়াহে ৰাজনীতি ডক্টৰ কালাম ডাঙৰীয়া যিটো কথা কৈ গৈছিল যে ভাল পলিটিচিয়ান হ'ব লাগে আমি সেই সপোন দেখো দীপু ৰঞ্জন শৰ্মা ডাঙৰীয়া আপুনি যিখিনি কথা কৈছে বা আপুনি যিটো ৰাজনীতিৰ কথা কৈছে আচলতে আধুনিক ৰাজনীতি বুলি ক'লে সেয়াই মনলৈ আহে আধুনিক ৰাজনীতি বুলি ক'লে আমি সেই ৰাজনীতিয়ে চাব খোজো কিন্তু বৰ্তমান সামগ্ৰীৰ যিটো প্ৰেক্ষাপট বৰ্তমান সামগ্ৰী সমষ্টিৰ যিটো নিৰ্বাচনী বতাহ এই বতাহত আপুনি যিটো ৰাজনীতিৰ কথা কৈছে প্ৰেক্টিকেলি ক্ৰিয়াত্মকভাৱে সেই ৰাজনীতি সম্ভৱ নে প্ৰথম কথা দ্বিতীয় কথা আমি দেখা পাইছোঁ সদায় যোগ্যতাৰ ভিত্তিত প্ৰাৰ্থীৰ যোগ্যতাৰ ভিত্তিত সমষ্টিবাসীয়ে প্ৰাৰ্থীক নিৰ্বাচন কৰিব লাগে বা নিৰ্বাচিত কৰাটো উচিত গণতন্ত্ৰত আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে আপোনাৰ প্ৰতিদ্বন্দ্বী তানজিল হুছেইন বনাম দীপুৰঞ্জন শৰ্মা হওক তাত কোনো ক'ব লগা একো নাথাকে কিন্তু এই যিটো ৰকিবুল হুছেইনৰ যিটো প্ৰতিনিধিত্বমূলক যিটো ৰাজনীতি পুত্ৰ হয় ৰাইজে কিদৰে গ্ৰহণ কৰিছে আপুনি কিদৰে দেখা পাইছে চাওক যোৱাকালি ভূপেন বৰা ডাঙৰীয়া আহিছিল তেখেতে বোলে ক'লে তানজিল হুছেইন ডাঙৰীয়া কথা সোধোতে বীৰৰ ঘৰত বীৰে জন্ম লয় গতিকে মই এটা কথা কওঁ যে পৰিয়ালবাদৰ অৱসান হ'ব লাগে পৰিয়ালতন্ত্ৰ ৰাজনীতি থাকিব নালাগে আৰু মানে সুনীত দা মই যোৱাকালি লাইলৈ অঞ্চলত আছিলোঁ মই আচলতে অলপ ইম'চনেল হৈ গৈছিলোঁ যেতিয়া দুজন সংখ্যালঘু যুৱকে উঠি পেলাই ভাষণ দিছে যে আমি দীপুৰঞ্জন শৰ্মাক কিয় ভোট দিব লাগে কাৰণ তেওঁ প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে আমাৰ ছাত্ৰ ছাত্ৰীসকলে কাম কৰিম বুলি কৈছে আমি চেষ্টা কৰিব লাগিব কিন্তু এই যে এতিয়াতে তেখেতে যে বাধাৰ সন্মুখীন হৈছে মাননীয় ডাঙৰীয়া আপোনালোকে এবাৰ ইয়াত ছাৰ্ভে কৰিলে দেখা পাব 2001 চনৰ পৰা এনেকুৱা হৈছিল 2011 চনত যেতিয়া এজেপিৰ প্ৰফুল্ল মহন্ত ডাঙৰীয়া ৰকিবুল হুছেইন ডাঙৰীয়াৰ লগত হাৰিছিল তেতিয়া কংগ্ৰেছে বোলে অঘোষিত এটা নিয়ম জাৰি কৰি দিছিল যিকেইটা পকা ৰাস্তা আছে কংগ্ৰেছ চৰকাৰ বনোৱা পকা ৰাস্তা তাত এজেপিৰ মানুহ উঠিব নোৱাৰিব ঘৰত টিংপাত খুলি লৈ গৈছিল ভয়ানক অত্যাচাৰ আপোনালোকে সেই সময়ত চাওক কিমান নিৰপৰাধী যুৱক অকল হিন্দু বুলি নহয় দেই সংখ্যালঘু সম্প্ৰদায় কিমান নিৰপৰাধী যুৱকক সৰু সৰু কেছত ডাঙৰ ডাঙৰ তেওঁলোকক হেৰি কৰি পেলাই নিৰপৰাধী ব্যক্তিক কেছত সোমোৱাই পেলাই তেখেতসকলক ৰাজনীতিকভাৱে মাননীয় হুছেইন ডাঙৰীয়াক সমৰ্থন নকৰাৰ বাবে জেলত ভৰাইছিল বহুত যুৱকৰ ভৱিষ্যত কেৰিয়াৰ তেখেতে ধ্বংস কৰি দিছিল এই সামগ্ৰী হয়তো অসমৰ 26টা বিধানসভা সমষ্টি আজি জনীয়াটো ধৰক কংগ্ৰেছ জিকিছে ৰূপহীটো কংগ্ৰেছ জিকিছে কিন্তু সামগ্ৰী এনেকুৱা এটা সমষ্টি য'ত বিপক্ষ দলৰ কাৰ্যকৰ্তাসকলৰ ওপৰত অবৰ্ণনীয় অত্যাচাৰ 2001 চনৰ পৰা 2024 চনলৈকে মাননীয় হুছেইন ডাঙৰীয়াই কৰি আহিছিল সেই ক্ষোভৰ বহি প্ৰকাশ আজিৰ দিনত মাজে মাজে হয় দীপুৰঞ্জন শৰ্মা মই আৰু এটা দৃশ্যাংশ দেখুৱাই আছোঁ যে যিটো আপুনি উল্লেখ কৰিছে ময়ো সেই প্ৰশ্নটো মোৰ আছিল যে ধৰ্মীয় সংখ্যালঘু সমাজৰ মাজত দীপুৰঞ্জন শৰ্মা বা বিজেপি সোমাই পৰিছে কালি নিশাৰ ভাগৰ এটা দৃশ্যাংশ আপুনি ভিডিঅ' কলিঙৰ জৰিয়তে আপুনি তেখেতসকলৰ লগত কথা পাতিছে তাত যথেষ্ট সংখ্যক AIDF কৰ্মী বা কংগ্ৰেছ কৰ্মী যোগদান কৰিছে মই দৃশ্যাংশখিনি দেখুৱাই আছোঁ এতিয়া মোৰ প্ৰশ্নটো হ'ল যে এই মানুহখিনিয়ে যিখিনি ধৰ্মীয় সংখ্যালঘু মানুহখিনি AIDF বা কংগ্ৰেছৰ ভোট বেংক হিচাপে জনাজাত বা তেওঁলোকে দাবী কৰে কংগ্ৰেছ বা AIDF দাবী কৰে যে এইখিনি আমাৰ ভোট এইবাৰ আপুনি কিমান আশাবাদী যে যদিও বা বিজেপিৰ টুপি পিন্ধিছে বা যিটো আপোনালোকৰ চিম্বল গামোচাখন কান্ধত লৈছে এই গোটেই মানুহখিনি বা এই গোটেই মানুহখিনিৰ যিখিনি সঁহাৰি ভোটলৈ পৰিৱৰ্তন হ'বনে নিশ্চয় হ'ব কাৰণ তেওঁলোকৰ খুব আগ্ৰহ মাননীয় মোদী ডাঙৰীয়াৰ প্ৰতি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰতি মই সবতে এটাই কথাই কৈছোঁ জাষ্টিচ টু অল এপিজমেণ্ট টু নান মানে সুনীত ভূঞা ডাঙৰীয়া লাষ্ট লোকসভা নিৰ্বাচনত আমি এই অঞ্চলটোত প্ৰায় 26,000 পৰা 27,000 আমি ধৰ্মীয় সংখ্যালঘু আমি ভোট পাইছোঁ এই সামগ্ৰী এনেকুৱা এটা জেগা য'ত আমাৰ চৰকাৰ নাথাকোঁতে আমি 10 পৰা 12,000 আমি ধৰ্মীয় সংখ্যালঘুৰ ভোট পাইছোঁ মই ব্যক্তিগতভাৱে ধৰ্মীয় সংখ্যালঘু সংখ্যাগুৰু কেতিয়াও নকওঁ সকলো আমাৰ ৰাইজ সকলো আমাৰ কাৰ্যকৰ্তা কিন্তু তেওঁলোকৰ মাজত সদায় এটা বিভেদৰবিধ সৃষ্টি তেওঁলোকৰ মাজত সদায় এটা ভয়ৰ ভাৱ সৃষ্টি কৰিবলৈ চায় এটা ফিয়েৰ চাইক'ছিছ ক্ৰিয়েট কৰিব চায় যে বিজেপি এনেকুৱা বিজেপি তেনেকুৱা কিন্তু আজিৰ দিনত আপোনালোকৰ সংবাদ মাধ্যম ইমান শক্তিশালী আজিৰ দিনত ছ'চিয়েল মিডিয়া ইমান শক্তিশালী 2016
সামগ্রীত প্রফুল্ল মহন্ত ডাঙরিয়া জিকিলহেতেন যদি সেই সময় ভয়ানক রিগিং নহলহেতেন সেই সময় প্রশাসন নিরপেক্ষ হলহেতেন 2016 চনত জিতু গোস্বামী ডাঙরিয়া প্রায় জিকিছিলে প্রায় 12-13 হাজার ভোটত কিন্তু সেই সময় ভয়ানক ভাবুকি ভয়ানক রিগিং করেছিল এনেকুৱা কেইবাটাও অঞ্চল আছে যিকেইটা অঞ্চলত যেতিয়া বিজেপি বা এজিপি মানুহ আগতে ভোট দিব গৈছিল তেওঁলোকক ঘূৰাই পঠিয়াই তেওঁলোকৰ হৈ ভোটকেইটা কংগ্ৰেছে গুণ্ডাই মাৰে মই এটাই কথাই কৈছোঁ মাননীয় ভূঞা ডাঙৰীয়া মোৰ আচলতে ক'বলৈ মোক বেয়া লাগে মই আচলতে হুছেইন ডাঙৰীয়াই খুব খুব হিংসাৰ আশ্ৰয় লৈছিল নিজৰ ৰাজনৈতিকভাৱে নিজকে প্ৰতিষ্ঠিত কৰাৰ কাৰণে এইটো এতিয়া তেখেতৰ কাৰণে বুমেৰাং হৈছে এইটো বুমেৰাং হৈছে সকলো অঞ্চলত আজি ভূঞা ডাঙৰীয়া আজি আপুনি হয়তো দৃশ্যাংশ দেখা নাই পিছত পাব আজি কাৱৈমাৰী অঞ্চলত প্ৰায় 2000 আত্মসহায়ক গোট করা বিভিন্ন মহিলার লগত আমি মিটিং করছো মানে জিতু গোস্বামী ডাঙরিয়া আছিল আমার বিষ্ণু দাস ডাঙরিয়া আছিল সুরেশ বর্ণা সকলো আছে রাইজ উলাই আমি তেওঁলোকৰ মাজত বিশ্বাস আৰু আস্থাৰ ভাৱ এটা জাগ্ৰত কৰিব লাগিব আজি আমি চাওক আজি আমি অৰুণোদয় দিছোঁ অৰুণোদয় দিওঁতে আমি হিন্দু মুছলমান বিবেচনা কৰা নাই নিযুত মইনা দিছোঁ হিন্দু মুছলমান বিবেচনা কৰা নাই কৃষক সন্মান নিধি দিছোঁ হিন্দু মুছলমান বিবেচনা কৰা নাই আজি আমি শিক্ষার কথা কৈছো শিক্ষা যদি সামগ্রী হাই সেকেন্ডারি স্কুল আমি মই যিমান ডেভেলপ কৰিম বুলি কৈছো শিঙিমাৰী হাই স্কুল সিমানে ডেভেলপ কৰিম বুলি কৈছো কাৱৈমাৰী হাই স্কুল সিমানে ডেভেলপ কৰিম বুলি কৈছো বৰজুৰি হওক উদমাৰী হওক গতিকে মই ভাবোঁ এটা খুব সামগ্ৰিকভাৱে মোৰ ব্যক্তিগত মন আছে এটা খুব সামগ্ৰিকভাৱে খুব পজিটিভ পলিটিক্স কৰিবলৈ আৰু আমি দেখিছোঁ উদাহরণ আছে যেতিয়া সুস্থ রাজনীতি করব মানুহে বিবেকবোধ দিব মানুহ জাগৰিত হৈছে বিবেকবোধৰ জৰিয়তে মই জিকি আহিম মই এইটো দৃঢ় বিশ্বাস।